খোৱাঙত খোৱাং চাহ বাগিচাৰ নিবাসী শিল্পী পেঞ্চনপ্ৰাপ্ত হীৰেণ কৰ্মকাৰক আচাৰ সম্বৰ্ধনা। খোৱাঙত খোৱাং চাহ বাগিচাৰ নিবাসী অসম চৰকাৰৰ শিল্পী পেঞ্চনপ্ৰাপ্ত হীৰেণ কৰ্মকাৰৰ বাসগৃহত আচাৰ সজাতি দলে উপস্থিত হৈ সম্বৰ্ধনা জনায়। আচাৰ ডিব্ৰুগড় জিলা সমিতি আৰু আচাৰ মৰাণ শাখাই সমিতিৰ বিষয়ববীয়া তেখেতৰ বাসগৃহত উপস্থিত হৈ গামোচা জাপিয়ে সম্বৰ্ধনা জনায়। অনুষ্ঠানত আচাৰ কেন্দ্ৰীয় সমিতিৰ সদস্য বাবুল চাহুতেলী, আচাৰ ডিব্ৰুগড় জিলা সমিতিৰ বিমল বাগ সম্পাদক লক্ষিন্দৰ কুৰ্মী আৰু দুলীয়াবাম চাহ বাগিচাৰ প্ৰাথমিক বিদ্যালয়ৰ শিক্ষয়িত্ৰী ৰীতা গোৱালা, মৰাণ শাখা আচাৰ সভাপতি অংকুৰ দলৈতাচা আৰু সম্পাদক পাৰ্থপ্ৰতিম গোৱালা আৰু মৰাণ আৰু খোৱাঙৰ আচাৰ কৰ্মীসকল উপস্থিত থাকে। এই পালনা বেটা পাই গলি, সেই পালনা বেটি পাই গলি, মিঠাই পাত হেন চেন নহয় জানো, তো তেনেকে এটা আনন্দৰ হেৰি খাই যায়। কিন্তু কেঁচুৱাটো যদি কান্দি আছে কোনোৱে নাচায়। কেঁচুৱাটো মানে ঈশ্বৰক সুধিছে, হে প্ৰভু তুমি মোক ক'ত পঠাবা, ইয়াত দেখোন মই চিঞৰি চিঞৰি কান্দি আছো আৰু মোৰ আত্মীয় স্বজন নিজৰ কিটাই আনন্দত মতলীয়া হৈ গ'ল। তেতিয়া ঈশ্বৰে কৈছে এইটো মৃত্যুৰ উপায়। ইয়াত এই প্ৰশ্নটোৰ উত্তৰ তোমাক নিজেই দিব লাগিব মোৰ কৰ্মৰ দ্বাৰা। তো এই কেঁচুৱাটোৰে গান মই এটা ৰচনা কৰিলোঁ, কেনেকুৱা হৈছে ইয়াতে চবেই বুজি পাব। হমে যখন জনমলি জগতে আনন্দ ভে কান্দি কান্দি হামে জনমলি বিধাতা হো কি যে